মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোকক মোৰ চেনেলটোলৈ স্বাগতম জনাইছো। আজিৰ এই ভিডিঅ'টিত তোমালোকৰ সপ্তম শ্ৰেণীৰ গণিত পাঠ্যপুথিৰ দ্বিতীয়টো অধ্যায় ভগ্নাংশ আৰু দশমিক নামৰ যিটো অধ্যায় আছে, সেই অধ্যায়টিৰ অনুশীলনী 2.2 অংকবোৰ লৈ আহিছো। আৰু আজিৰ ভিডিঅ'ত তোমালোকৰ অনুশীলনী 2.2 এই 8 নম্বৰ অংকৰ পৰা কৰিম। ইয়াৰ আগৰ ভিডিঅ'সমূহত এই 7 নম্বৰ অংকলৈকে কৰা হৈছে। যিসকল ছাত্ৰ ছাত্ৰীৰ আগৰ ভিডিঅ'সমূহ নাই চোৱা বা যদি অংকবোৰ কৰি ল'ব পৰা নাই বা বুজি নাই পোৱা তোমালোকে, তেন্তে আগৰ ভিডিঅ' চাব পাৰিবা। তাৰ লিংক এই ভিডিঅ'ৰ ডিছক্ৰিপশ্যন বক্সত দিয়া আছে। আৰু যদি তোমালোকে ডিছক্ৰিপশ্যন বক্সৰ পৰা লিংক উলিয়াই ভিডিঅ' চাব নাজানা, তেন্তে মোক 7086181134 এই নাম্বাৰটোত হোৱাটছএপ যোগে জনাবা, তোমালোকক মই লিংকবোৰ দি দিম। এতিয়া তোমালোকে 8 নম্বৰ প্ৰশ্নটো চোৱা। 8 নম্বৰ তোমালোকৰ দিছে, এখন উৰাজাহাজে 1/5 ঘণ্টাত 200 কিলোমিটাৰ দূৰত্ব গ'লে 5 ঘণ্টাত উৰাজাহাজখনে কিমান দূৰত্ব যাব? প্ৰশ্নটো বুজি পাইছানে যে এখন উৰাজাহাজে 1/5 ঘণ্টাত বা 1/5 ঘণ্টাত কিমান দূৰত্ব অতিক্ৰম কৰে বুলি কৈছে? 200 কিলোমিটাৰ যায়। তেন্তে 5 ঘণ্টাত উৰাজাহাজখনে কিমান দূৰত্ব যাব সেয়া সুধিছে। একেবাৰে সহজ, এইটো তোমালোকে কেনেকৈ কৰিবা চোৱা। উৰাজাহাজখনে 1/5 ঘণ্টাত অতিক্ৰম কৰা দূৰত্ব সমান 200 কিলোমিটাৰ, হয়নে? এতেকে উৰাজাহাজখনে কিমান ঘণ্টাত বুলি আমাক সুধিছে? 5 ঘণ্টাত। 5 ঘণ্টাত অতিক্ৰম কৰা দূৰত্ব সমান কিমান হ'ব জানানে? এই 200 লিখিবা। 200 লিখি এই 1/5টো ইয়াত হৰণ হৈ যাব, ইয়াৰ তলত 1/5 আহিব, তাৰপিছত এই পূৰণ 5টো হ'ব। বুজি পাইছানে? এই 200টো লিখিলোঁ, এই 1/5টো তলত আহিল মানে হৰণ হৈছে, আৰু এই 5টো ইয়াত পূৰণ হৈছে। চ' এইটো কৰিলে আমি উৰাজাহাজখনে 5 ঘণ্টাত কিমান দূৰত্ব অতিক্ৰম কৰিব আমি গম পাম। চ' এইটো 200 ওপৰত যিটো আছে সেইটো লিখা, তাৰপিছত এই যিডাল হৰণ চিন আছে এইটো এতিয়া পূৰণ দি দিয়া। পূৰণ দিলে এই তলৰ যিটো 1/5 আছে এইটো ওলোটা হ'ব, এইটো হৈ যাব 5/1। তাৰপিছতে এই পূৰণ যিটো 5 আছে এইটো লিখি দিয়া পূৰণ 5। বুজি পাইছানে? এই যি 200 আছিল এই 200 এইটো লিখিলোঁ, তাৰপিছত এই যিটো 1/5 আছিল এইটো ওলোটা হৈ 5/1 হ'ল, যিহেতু এই হৰণ চিনটো আমি পূৰণ দিলোঁ। তাৰপিছত এই যিটো ইনটু 5 বা পূৰণ 5 এইটো লিখিলোঁ ইয়াত। এতিয়া কি হ'ব, তলত এইটো 1 আছে, 1টো বাদ দিয়া, ওপৰৰ এইখিনি পূৰণ কৰা, কিমান হ'ব? 5 5 গুণ কিমান হয়? 25। আৰু 25 2 গুণ কিমান হয়? 50। আৰু ইয়াত দুটা শূন্য আছে, এই দুটা শূন্য দিয়া, যে কিমান পালোঁ আমি? 5000 পালোঁ। চ' এইটো হ'ব 5000 কিলোমিটাৰ বা 5000 কিলোমিটাৰ। চ' উৰাজাহাজখনে 5 ঘণ্টাত 5000 কিলোমিটাৰ দূৰত্ব অতিক্ৰম কৰিব বা যাব। এইবাৰ 9 নম্বৰ প্ৰশ্নটো চোৱা। ইয়াত কৈছে, এজন ল'ৰাই 1/1/4 ঘণ্টাত 5/1/8 কিলোমিটাৰ পথ চাইকেল চলাই অতিক্ৰম কৰিব পাৰে। যদি ল'ৰাজনে একে গতিত চাইকেলখন চলাই যায় তেনেহ'লে 1 ঘণ্টাত কিমান দূৰ অতিক্ৰম কৰিব? প্ৰশ্নটো বুজি পাইছানে? এজন ল'ৰাই 1/1/4 ঘণ্টাত যায় 5/1/8 কিলোমিটাৰ, মানে ইমান দূৰত্ব অতিক্ৰম কৰিব পাৰে চাইকেল চলাই। যদি ল'ৰাজন সেই একেই গতিত বা একেই স্পীডত যায় তেন্তে চাইকেলখন চলাই তেখেতে 1 ঘণ্টাত বা ল'ৰাজনে 1 ঘণ্টাত কিমান দূৰ অতিক্ৰম কৰিব পাৰিব সেয়া আমাক সুধিছে। চ' এইটো তোমালোকে এইধৰণে কৰিবা। ল'ৰাজনে 1/1/4 ঘণ্টাত চাইকেলেৰে অতিক্ৰম কৰা দূৰত্ব সমান 5/1/8 কিলোমিটাৰ, হয়নে? চ' এতেকে কি লিখিবা? এতেকে ল'ৰাজনে কিমান ঘণ্টাত আমাক সুধিছে? 1 ঘণ্টাত, নহয়নে? 1 ঘণ্টাত কিমান দূৰত্ব যাব সুধিছে, গতিকে লিখিবা 1 ঘণ্টাত চাইকেলেৰে অতিক্ৰম কৰা দূৰত্ব সমান কি লিখিম আমি? এই যি 5/1/8 আছে এইটো লিখিম, তাৰপিছত আমাৰ আমি ইয়াক কি কৰিম? এইটোৰে আমি হৰণ কৰিম, তাৰমানে হৰণ চিন দিয়া, হৰণ চিন দি এইটো লিখা 1/1/4, 1/1/4। এইটো কৰিলেই আমাৰ ল'ৰাজনে 1 ঘণ্টাত চাইকেলেৰে কিমান দূৰত্ব অতিক্ৰম কৰিব পাৰিব সেয়া ওলাব। চ' ইয়াত তলত 8 আছে, 8 লিখা, তাৰপিছত এইটো এইটো পূৰণ কৰা, 8 5 গুণ 40 আৰু 1 যোগ দিলে হ'ব 41, তাৰপিছত এই হৰণ চিনটো দিয়া, ইয়াত তলত 4 আছে, 4 লিখা, 4 1 গুণ 4 = 5, তাৰপিছত এইটো 41/8 আৰু এই হৰণটো যদি আমি পূৰণ দিওঁ এই 5/4টো ওলোটা হৈ 4/5 হ'ব, হয়নে? এতিয়া কটাকটি কৰা, 4 1 গুণ 4, 4 2 গুণ 8,
So, amar tolot ki thakil? 5 dugun 10. 10 thakil aru upor thakil amar 41. So, etu ami thobo paro uttor ba ami ei je 41 ase. ए 41 अग जोदी आमी 10 हेरे हरण करो तेने आमी की पाम 10 सारी गुन 40 आमाने आमार 41 अपा 40 गले 1 ठाकिल कामाने आमार की होबो ए सारी हमस्ती और ए 10 टोटल रहिबो और ए भाग एक तो 1 तो उपर जाबो तामाने सारी हमस्ती 10 भागर 1 इमान किलोमीटर इमान किलोमीटर दूर तो लराजने 1 घंटा अतिक्रम करिबो बा जोदी आमी ए जेतु 41/10 আছে एक जोदी आमी दशमिकत लिखो 41/10 অক দশমিকত লিখিলে কিমান হ'ব তোমালোক ক'ব পাৰিবানে এটো 4.1 তাৰমানে 4 কিলোমিটাৰ 100 মিটাৰ হ'ব আছিল 4.1 কিলোমিটাৰ সো ভগ্নাংশত যদি আমি উত্তৰটো দিও এই ধৰণে হ'ব আৰু দশমিকত 4.1 কিলোমিটাৰ হ'ব সো আশা কৰিছো তোমালকে বুজি পাইছা অংকটো এবাৰ তোমালোকৰ অনুশীলন 2.2 ৰেকবা লাষ্ট কোৱেশ্চন 10 নম্বৰটো সোৱা ইয়াত দিছে প্ৰতিটোৰ চাৰিটা কৈ উত্তৰ দিয়া আছে শুদ্ধ উত্তৰটো বাছনি কৰা ইয়াত কৈছে যদি a plus b equal 1 আৰু a minus b equal 2/3 হয় তেন্তে a আৰু b ভগ্নাংশ দুটা হ'ব কোনটো হ'ব ইয়াত চাৰিটা অপচন আছে কোনটো শুদ্ধ হ'ব প্ৰশ্নটো নিশ্চয় বুজি পাইছা যে a plus b 1 হয় আৰু a minus b 2/3 হয় বুলি কৈছে সো কোন কেটা ভগ্নাংশ হ'ব উলিয়াব দিছে সো আমি এখিনি অলপ কৰি চাব লাগিব তোমালোকে কি ধৰণে এটো টেষ্ট কৰিবা সোৱা আমাৰ এটো দিয়া আছে a plus b equal 1 a minus b equal 2/3 আৰু এক নম্বৰ অপচন দিছে a ৰ মান 5/6 আৰু b ৰ মান 3/6 সো এই অপচনটো ইয়াৰ ক্ষেত্ৰত খাতে নে নাখাতে শুদ্ধ নে অশুদ্ধ বলা আমি প্ৰথমে টেষ্ট কৰি চাও সো ইয়াত a plus b 1 হ'ব লাগিব এৰ মান 5/6 দিয়া সো বলা এৰ ঠাইত আমি এই 5/6 টো বহাই দিও তাৰপিছত প্লাস b আছে b ৰ ঠাইত আমি 3/6 টো বহাই দিও ইকুৱেল 1 পাম নে না পাম এটো কৰিলে সো এটো যদি আমি কৰি চাও আমাৰ 6 লখা গো হ'ব ওপৰত আমাৰ 5 plus 3 মানে 5 3 8 হৈ যাব সো এটো আমাৰ কটাকটি যদি কৰো 2 3 গুণ 6 আৰু 2 4 গুণ 8 তাৰমানে 4/3 পাম 1 নাই পোৱা গতিকে এটো নাই হোৱা এই ক্ষেত্ৰত নাই কথা নেক্সট দুই নাম্বাৰ তোমালোকৰ অপচনটো আছিল এ ৰ মান 2/3 আৰু বি ৰ মান দিয়া আছে 1/3 হয়নে তো এবাৰ আমি এই যেটো উক্তি বা সমীকৰণ দিয়া আছে এ প্লাস বি ইকুৱেল 1 ইয়াত আমি এ ৰ ঠাইত 2/3 আৰু বি ৰ ঠাইত 1/3 বহাই চাওঁ বোলা তো এ ৰ ঠাইত যদি আমি 2/3 বহাওঁ এই মানটো আৰু b ঠাইত যদি প্লাস b আছে আমি 1/3 পাওঁ এটো কৰিলে আমি কিমান পাম এটো 333 হ'ব আৰু ওপৰত 2 1 কে 3 সো এটো কাটিলে 1 পাইছো এই 1 টো ওলাইছে কিন্তু a - b 2/3 আকো হ'ব লাগিব সো এবাৰ a - b ইকুৱেল 2/3 হ'ব নে নহয় সেটো আমি ইয়াত আকো টেষ্ট কৰি চাব লাগিব a মান আমাৰ 2/3 আৰু মাইনাস b মান আমাৰ 1/3 সো এটো যদি আমি কৰো এটো 3 পালো তাৰপিছত 3 লখাগো হল 2 এৰ পৰা 1 গলে 1 সো 1/3 2/3 আছে ইয়াত কিন্তু আমাৰ পাইছো 1/3 গতিকে 2 নম্বৰ অপচনটো আমাৰ নহব নেক্সট 3 নম্বৰ অপচনত তোমালোকৰ কি দিয়া আছে 3 নম্বৰ দিয়া আছে এ ৰ মানটো 5/6 আৰু বি ৰ মানটো দিয়া আছে 1/6 হয়নে সো এটো বহাই চাও বলাছন আমাৰ প্ৰথম আছিল a + b = 1 সো এ ৰ ঠাইত আমি বহালো এই 5/6 আৰু আমি বি ৰ ঠাইত বহাম 1/6 এটো কৰিছো 6 লখাগো হল পাছে 1 কে 6 6 6 কাটিলে আমি পাম 1 সো 1 পাইছো তাৰ পিছতে আমাৰ a - b হ'ব লাগে 2/3 তো আমাৰ a আছে 5/6 5/6 বহাই দিয়া আৰু b আছে আমাৰ 1/6 এটো বহুৱাছোন 2/3 পাও নে না পাও 6 হল লখাগো পাছৰ পৰা 1 গলে 4 এটো কাটা 2 2 গুণ 4 2 3 গুণ 6 তাৰ মানে আমি পালো 2/3 সো 2/3 ওলাইছে হয়নে সো আমাৰ জি নাম্বাৰ 3 অপচন a ইকুৱেল 5/6 আৰু b ইকুৱেল 1/6 এই অপচনটো শুদ্ধ হ'ব গতিকে তোমালোকৰ এই জি 10 নম্বৰ প্ৰশ্ন আছিল ইয়াত জি 4টা অপচন আছিল 1 2 3 4 ইয়াৰ এই 3 নম্বৰ অপচনটো শুদ্ধ এটো শুদ্ধ উত্তৰ আশা কৰিছো তোমালোকে বুজি পালা
মৰমৰ ছাত্র ছাত্রীসকল, আজি ভিডিওটো ইমানে আছিল। ভিডিওটো কেনে পালা? ভাল লাগিলে লাইক এটা কৰি দিয়া, শ্বেয়াৰ কৰা তোমালোকৰ বন্ধু বান্ধৱীৰ মাজত, যাতে তেওঁলোকেও ভিডিঅ'টো পায়। আৰু মোৰ চেনেলটো যদি প্ৰথম আহিছা তেনে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা, যাতে আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকা। ইয়াৰ নেক্সট ভিডিঅ'ত যি অনুশীলনী 2.3 আছে তোমালোকৰ, তাৰ ভিডিঅ' তোমালোকৰ বাবে লৈ আহিম, আৰু তাৰ লিংক তোমালোকে এই ভিডিঅ' ডিচক্ৰিপশ্যন বক্সত পাই যাবা। আৰু মোৰ চেনেলটোৰ সৈতে জড়িত হৈ থাকিবা, যিহেতু এই চেনেলটোত তোমালোকৰ সকলো বিষয়ৰ ভিডিঅ' নিয়মীয়াকৈ আগবঢ়াই থকা হয়। আৰু লগতে তোমালোকে মোৰ চেনেলটিৰ প্লেলিষ্ট ছেকশ্যন এবাৰ চেক কৰি চাব পাৰা, তাত তোমালোকৰ বেলেগ বেলেগ বিষয়ৰ প্লেলিষ্ট ধুনীয়াকৈ কৰা আছে। তোমালোকে নিৰ্দিষ্ট বিষয়ৰ প্লেলিষ্টত গৈ নিৰ্দিষ্ট পাঠৰ ভিডিঅ' চাই তাৰ পৰা আয়ত্ত কৰি ল'ব পাৰা। ক'ৰবাত কিবা অসুবিধা পালে বা বুজি নাপালে তোমালোকে মোক কমেণ্ট বা হোৱাটছআপ যোগে জনাব পাৰা। মোৰ হোৱাটছআপ নম্বৰ হৈছে 7 0 8 6 1 8 1 3 4। ভিডিঅ'টোৰ বাবে ধন্যবাদ।